Hi everyone, my name is Rahul. Welcome to MathSphere. As I am class 10 or chapter number 1, RD SHARMAৰ পৰা কেইটামান important MCQ discuss কৰিম। তেতিয়াহলে হাই এটাকে আমি discuss কৰো। First যেটো question আছিল আমাৰ কি আছে চোৱা the smallest number divisible by all natural number between 1 and 10 মানে 1 and first of all কি কৰিব লাগিব 1 আৰু 10 ৰ তুমি মাজৰ নাম্বাৰবোৰ চোৱা কি আহিব 2 আহিব 3 আহিব 4 আহিব 5, 6, 7, 8, 9 তাৰ মানে 1 আৰু 10 ৰ মাজৰ নাম্বাৰবোৰ 2 ৰ পৰা 9 লৈকে আহিব তেতিয়াহলে তুমি এনেকুৱা এটা স্মলেষ্ট নাম্বাৰ ফাইন্ড কৰিব লাগিব যেটো নাম্বাৰ কি হ'ব গুটেইখিনি নাম্বাৰৰ টেবিলত থাকিব লাগিব তাৰ মানে তুমি কি ফাইন্ড কৰিব লাগিব LCM ফাইন্ড কৰিব লাগিব ঠিক আছে এনেকুৱা এটা নাম্বাৰ ফাইন্ড কৰিব লাগিব যেটো নাম্বাৰৰ টেবিলত সাপোজ গুটেইখিনি নাম্বাৰৰ টেবিলত এটো নাম্বাৰ থাকিব লাগিব সাপোজ মই কৈছো 2 আৰু 3 মই 6 নাম্বাৰ ফাইন্ড কৰিছো কাৰণ 2 টেবিলতো 6 3 টেবিলতো 6 মই কি কৰিছো ইয়াত LCM ফাইন্ড কৰিছো হয় না তেতিয়াহলে সেম হেদৰে ইয়াত আমি কি ফাইন্ড কৰিব লাগিব LCM আৰু LCM ফাইন্ড কৰিবলৈ গুটেইখিনি পাৱাৰখিনি লিখি লোৱা 2 ক আমি 2 দি পাৱাৰ 1 বুলি লিখিব পাৰিম 3 to the power 1 4 ক কি বুলি লিখিব পাৰিম 2 স্কয়াৰ 5 ক কিমান 5 6 ক কিমান 2 into 3 7 ক কিমান লিখিব পাৰিম 7 8 ক কিমান লিখিব পাৰিম 2 কিউব মানে কি আছিলে আমাৰ 8 আৰু 9 মানে কিমান 3 স্কয়াৰ তে ভালদৰে চোৱা তোমালোকে LCM ৰ ক্ষেত্ৰত কি হয় LCM ৰ ক্ষেত্ৰত কমন নাম্বাৰ আহিব লগতে হাইয়েষ্ট পাৱাৰ আহিব আৰু লগতে আনকমন নাম্বাৰবোৰ আহিব ইয়াত কমন নাম্বাৰ কি চোৱা 2 common number ইয়াতো 2 common number ইয়াতো 2 common number তেতিয়া হলে 2 আহিব উইথ এ হাইয়েষ্ট পাৱাৰ এতিয়া হাইয়েষ্ট পাৱাৰটো কি আছে 2 3 2 কিউব তেতিয়া হলে 2 কিউব আহিব ঠিক এইদৰে চোৱা 3 টো চোৱা 3 আছে common number 3 common number আৰু 3 common number তেতিয়া common number আহিব আৰু হাইয়েষ্ট পাৱাৰ উইথ এ হাইয়েষ্ট পাৱাৰ that means হাইয়েষ্ট পাৱাৰ কি হৈ আছে ইয়াত 3 স্কয়াৰ এতিয়া আনকমন নাম্বাৰবোৰ কোনবোৰ যেনেকৈ 5 আৰু 7 আনকমন নাম্বাৰবোৰ কি হয় LCM ত আহে তেতিয়া হলে 5 into 7 হ'ব তেতিয়া হলে গুটেইখিনি তোমালোকে এবাৰ মাল্টিপ্লাই কৰা 2 to 4 4 to 8 3 to 9 5 7 35 আৰু যেতিয়া গুটেইবোৰ মাল্টিপ্লাই কৰিবা তেতিয়া তোমাৰ ওচৰত আনসাৰ আহিব 2520 তেতিয়া হলে অপচন নম্বৰ B 2520 হ'ব আমাৰ কাৰেক্ট আনসাৰ অফ কোৱেশ্চন নম্বৰ 1 এতিয়া কোৱেশ্চন নম্বৰ 2 to চোৱা the HCF of two consecutive positive integer consecutive মানে কৈছো suppose one after another consecutive মানে suppose 4 ৰ পাছত কিমান আহিছে 5 6 ৰ পাছত 7 8 ৰ পাছত 9 এনেকে নহব বলে 11 ৰ পাছত 13 তেতিয়া হলে এনেকুৱা নাম্বাৰ ফাইন্ড কৰিব নোৱাৰিবা যেবোৰ consecutive নাম্বাৰ থাকিব যেনেকৈ 4 5 6 7 8 9 হিয়তৰ তুমি কি কৰা LCM ফাইন্ড কৰা সবা বস্তুখিনি কেনেকৈ লিখিব পাৰিম 4 ক কেনেকৈ লিখিব পাৰিম 2 স্কয়াৰ 5 ক কেনেকৈ লিখিব পাৰিম 5 আৰু তেতিয়া হলে HCF কিমান হ'ব ইয়াত কমন নাম্বাৰ আছে নে HCF ৰ ক্ষেত্ৰত অকল কমন নাম্বাৰই আহে ইয়াত কমন নাম্বাৰ একো নাই তেতিয়া হলে আমি 1 বুলি ল'ব পাৰিম 4 into 1 4 5 into 1 4 5 তেতিয়া হলে কমন HCF কিমান হ'ব ইয়াত HCF কিমান হ'ব 1 তোমালোকে 6 আৰু 7 ক এনেকৈ কৰিব পাৰিবা 2 into 3 কিমান হয় 6 আৰু 7 কৰিলে 7 into 1 ইয়াতো 1 বুলি আমি লিখিব পাৰিম তেতিয়া হলে ভালদৰে চোৱা 1 টো কি হৈ আছে ইয়াত 1 টো হৈ আছে আমাৰ কমন তেতিয়া হলে HCF টো কিমান হ'ব 1 গুটেইখিনি কনজিকিউটিভ নাম্বাৰৰ ক্ষেত্ৰত HCF কি হ'ব 1 এ হ'ব তেতিয়া হলে কাৰেক্ট আনসাৰ হ'ব অপচন নম্বৰ B